हेलो फ्रेंड्स, उमाटरास किचन लो मैं आपन लोगों को हकोलु के स्वागत जनाइछु। आज मैं आपन लोगों कारणे लई आइछु निमकी। ए निमकी खिनि मैं केने कय बनाइछु जानिबर कारणे सम्पूर्ण भिडियो टु साउ। निमकी बनाबलै आमाक प्रथमते लागिबो मैदा। इयात मैं ए बाटी मैदा लैछु। इयाते आपन लोगे मैदार हलनि आटा लबो पारे। তাৰ পিছত লাগিব কালিয়া জিৰা। এয়া চক বজাৰত কিনিবলৈ পোৱা যায়, লৈ ল'ব। মই অলপমান লৈছোঁ আৰু এনেকৈ দি দিছোঁ মই ময়দাখিনিৰ ওপৰত। এতিয়া লাগিব আমাক নিমখ। সোৱাদ অনুসাৰে নিমখটো লাগিব। এচামুচ মই চেনিও দিছোঁ। আপোনালোকে যদি মিঠা খাব মন নাই তেনেহ'লে নিদিলেও হ'ব। ইয়াতে আপোনালোকে চ'দাও দিব পাৰে, কিন্তু মই চ'দা দিয়া নাই। এতিয়া মই বস্তুখিনি ভালদৰে মিহলাই ল'ম। এনেদৰে অলপ ভালকৈ মিহলাই ল'ব বস্তুখিনি। এতিয়া আমাৰ মিহলোৱা হৈ গ'ল। এতিয়া ইয়াত দিব লাগিব তেল। অলপমান ৰিফাইন তেল দিছোঁ। আপোনালোকে ইয়াতে ঘিউ দিলেও হ'ব। তেল দিয়াৰ পিছত এনেদৰে ভালকৈ মিহলাই ল'ব। মিহলোৱা হোৱাৰ পিছত হাতেৰে এনেকৈ মুঠি কৰিব। মুঠি হৈছে মানে আমাৰ বস্তুখিনি পাৰফেক্ট হৈ গৈছে মিলোৱা। এতিয়া মই ময়দাখিনিত পানী দিম, অলপকৈ পানী দিম আৰু মিহলাই যাম। একেবাৰে আৰু পানী নিদিব, অলপকৈহে দিব। আকৌ মই পানী দিছোঁ। এনেকৈ অলপ অলপকৈ পানী দি যাম আৰু মিহলাই যাম। অলপ এই বস্তুখিনি আমি ডাঠ ৰাখিম, বেছি কোমল নকৰিম। নহ'লে তেল দিবলগীয়া হ'ব, কিন্তু মই তেল নিদিম। এনেকৈ অলপ ডাঠ থাকিব লাগে বস্তুখিনি। এয়া চাওক মই দেখাই আছোঁ, এনেকুৱা ডাঠ। মই ময়দাখিনিত প্ৰথমতে তেল দিছোঁ আৰু এতিয়া তেল দি পেলাই আৰু ময়দা দি পেলাই নেবেলোঁ। কাৰণ ময়দা দি পেলাই বেলিলে অলপ ক'লা ক'লা হৈ যায় নিমকিখিনি। আৰু মই এনেধৰণৰ শুকানকৈ মাৰিছোঁ আটাখিনি। তো এনেকৈ মাৰিলে মানে ভাল হয় আৰু বেলতে। এয়া চাওক ময়দাখিনি মাৰি লওঁ, আমাৰ হৈ গ'ল। ঠিক এনেদৰে বনাব। আৰু এতিয়া মই ময়দাখিনি 10 মিনিটৰ কাৰণে থৈ দিম। এনেকৈ ওপৰত এখন ঢাকনি দি ল'ব। তাৰপিছত মই বেলন লৈ লৈছোঁ। 10 মিনিট হৈ গ'ল, এতিয়া ওলাই লৈছোঁ। এচক 10 মিনিট পিছত এনেকৈ আৰু অলপ মাৰি ল'ব ময়দাখিনি হাতেৰে। ঠিক মই যেনেকৈ কৰি আছোঁ এনেকৈ কৰি যাব। আৰু এতিয়া চাকু এখনেৰে এনেদৰে কাটি ল'ব। এনেকৈ মই 4 ভাগ কৰি কাটি ল'ম। এয়া চাওক মোৰ কাটি লোৱা হৈ গ'ল। এতিয়া এইখিনি মই থৈ দিছোঁ আৰু এনেদৰে ঢাকি থ'ব, নহ'লে শুকাই যাব। আৰু এনেকৈ হাতেৰে হেঁচি দিব অলপমান। এয়া চাওক মই হেঁচি দি আছোঁ, কিন্তু লাগি ধৰা নাই। ঠিক এনেদৰে বনাই ল'ব বস্তুখিনি। হাতেৰে হেঁচি দিয়া হৈ গ'ল। এতিয়া ৰুটি যেনেকৈ বনায় আমি তেনেকৈ এখন ডাঙৰ ৰুটিৰ দৰে বনাম। ৰুটি যেনেকুৱা পাতল বা মোটা থাকে তেনেকৈ আমি বনাই ল'ম। এয়া চাওক মোৰ কিন্তু লাগি ধৰা নাই। বেলতে আপোনালোকে তেল বা ময়দা দিব পাৰে, কিন্তু মই একো দিয়া নাই। এয়া চাওক হৈ গ'ল। ৰুটিৰ দৰেই বনাইছোঁ, এনেকৈ বনাব। আৰু মই এতিয়া চাকু এখনেৰে এনেদৰে কাটি ল'ম। দীঘল দীঘল কৰি প্ৰথমে কাটি আছোঁ। আপোনালোকক যিটো চাইজ লাগে সেই চাইজত আপোনালোকে কাটি গ'লে হ'ল। এনেকৈ মই কাটিছোঁ। এয়া চাওক আপোনালোকক যেনেকুৱা লাগে তেনেকুৱাকৈ কাটি ল'লে হ'ল। কাটি লোৱা আমাৰ হৈ গ'ল। এয়া চাওক আৰু এনেকৈ ওলোটাই দিব। ওলোটাই দি দি তুলি যাব। আৰু চাওক ইয়াতো আমাৰ
লাগি ধরা নাই। আর আমার কাটি লওয়া হয়ে গল, এনেদরে থই দিছো কাটি পেলাই। এতিয়া ভাজিবর কারণে কেরাহিটো গরম দি লৈছো। এসা গরম হয়ে গল, এতিয়া আমি দিছো তেল। এতিয়া তেলখিনি ভালদরে গরম করে লম। প্রথমতে তেলখিনি গরম হয়ে গল, এতিয়া মই তেলত নিমকিটো দি পেলাই এনেদরে ভাজি আছো। এনেদরে অলপ সময় ভাজি যাব। ইয়াতে মই রিফাইন তেল ব্যবহার করেছো, যদি রিফাইন তেল না থাকে তেনেহলে মিঠাতেল দিলেও হব। এয়া চাওক নিমকিখিনি আমার কিমান সুন্দরকৈ ফুলি আহি আছে। এনেদরে অলপ রংচুয়াকৈ নিমকিখিনি ভাজি লব। রংচুয়াকৈ নিমকিখিনি ভাজিলে খাবলৈ বৰ ভাল লাগে। বাকি থকা নিমকিখিনিও মই একেবাৰে ভাজি লৈছো এনেদৰে। এয়া চাওক ঘৰতে বনোৱা নিমকি অতি সহজতে আমি ঘৰতে এনেকৈ নিমকি বনাই খাব পাৰি। তেনেহলে আপোনালোকেও ঘৰত এনেদৰে নিমকি বনাই নিশ্চয় এবাৰ খাই চাব। নিমকিখিনি এতিয়া মোৰ হৈ গৈছে। এতিয়া মই তেলৰ পৰা নিমকিখিনি প্ৰথমতে নুমাই লৈছোঁ। এয়া চাওক আমাৰ ঘৰতে বনোৱা নিমকি কিমান সুন্দৰ হৈ গৈছে। নিমকিখিনি এতিয়া মই বাতি এটাত উলিয়াই আপোনালোকক দেখাই আছোঁ। এয়া চাওক কিমান সুন্দৰ নিমকি হৈ গৈছে আমাৰ। এই নিমকিখিনি বনাওঁতে মোক বেছি টাইম লগাই নাই, অলপ সময়ৰ ভিতৰতে আমাৰ নিমকিখিনি হৈ গৈছে। এই ভিডিওটি যদি ভাল লাগিছে তেনেহলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু মোৰ আহিবলগীয়া ভিডিওসমূহ নটিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।